নমস্কাৰ মানৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম এক মেৰ পৰা এই ৰাশিৰ জীৱনলৈ আহিব ভাল সময়। জীৱনত ঘটিব বহুতো সলনি, গতিকে ইয়াৰ বিষয়ে যদি সবিশেষ জানিব বিচাৰে তেন্তে আহক প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। মানুহসকল, অহাকালি শনিবাৰে হৈছে এক মে। এই দিনটিতেই এটা ডাঙৰ গ্ৰহে ৰাশি পৰিৱৰ্তন কৰিব। বন্ধুসকল, এই দিনটিত বুধ গ্ৰহে নিজৰ ৰাশি পৰিৱৰ্তন কৰিব, লগতে এই দিনটি বনিছে সিদ্ধিযোগ। লগতে এই দিনটিত পৰিছে শনিবাৰ, আৰু এই কথা সকলোৱে জানে যে এই শনিবাৰৰ দিনটি হৈছে ভগৱান শনিদেৱৰ অতিকৈ প্ৰিয় দিন। লগতে এই দিনটিত বনা সিদ্ধিযোগ আৰু বুধ গ্ৰহৰ ৰাশি পৰিৱৰ্তনৰ প্ৰভাৱ এই কেইটামান ৰাশিৰ বাবে ৰব অতিকৈ শুভ হিচাপে। লগতে এই সময়ছোৱাত ভগৱান শনিদেৱৰ অপাৰ কৃপা দৃষ্টি থাকিব এই ৰাশিৰ ওপৰত, যাৰ দ্বাৰা আহিবলগা সময় এই ৰাশিৰ বাবে থাকিব অতিকৈ উত্তম ও শুভ হিচাপে। এই সময়ছোৱাত এই ৰাশিৰ জীৱনত থকা সকলো দুখ কষ্ট চিন্তা আৰু সমস্যা দূৰ কৰিব স্বয়ং শনিদেৱে। সেয়েহে বন্ধুবান্ধৱীসকল, জানো আহক সেই ৰাশিকেইটানো কি কি আৰু তেওঁলোকৰ এই সময়ছোৱাত কি কি লাভ ঘটিব পাৰে। মানুহসকল, এই সময়ছোৱাত এই ৰাশিৰ ওপৰত শনিদেৱৰ অপাৰ কৃপা দৃষ্টি থকাৰ বাবে এই সময়ত এই ৰাশিৰ ভাগ্যৰ পূৰ্ণ সহায় মিলিব, যাৰ দ্বাৰা এই ৰাশিয়ে সকলো কাৰ্যতেই সফলতা দেখিবলৈ পাব। এই সময়ত আপুনি কঠিনতকৈও কঠিন পৰিস্থিতিক অতিক্ৰম কৰি আগবাঢ়ি যাব পাৰিব। এই সময়ছোৱাত ব্যৱসায়ীসকলে ব্যৱসায়ত লাভ দেখিবলৈ পাব, অৰ্থ উন্নতিৰ নতুন নতুন দিশ খুলিব, বেৰোজগাৰসকলৰ ৰোজগাৰ মিলাৰ যোগ ৰৈছে। যিকোনো আধৰুৱা কাম বা বাধা হৈ থকা কাম এই সময়ত ভগৱান শনিদেৱৰ কৃপাত আপোনাৰ পূৰ্ণ হৈ উঠিব পাৰে। ঘৰ পৰিবাৰত এই সময়ছোৱাত আপোনাৰ সকলোৰে সহযোগ মিলিব। হঠাৎ কৰি এই সময়ছোৱাত আপোনাৰ কোনো ফালৰ পৰা হয়তো ডাঙৰ সুসংবাদ লাভ হ'ব পাৰে। সন্তানৰ ফালৰ পৰা এই সময়ত সুখ মিলিব। সমাজত মান সন্মান ও প্ৰতিষ্ঠা বৃদ্ধি পাব। এই সময়ছোৱাত আপুনি আপোনাৰ বাণীৰ দ্বাৰা আনক প্ৰভাৱিত কৰিব পাৰে। কোনো বন্ধুৰ সহায়ত হয়তো আপুনি এই সময়ত আপোনাৰ কোনো ডাঙৰ কাম পূৰ্ণ কৰি তুলিব পাৰে, যাৰ দ্বাৰা এই সময়ছোৱাত আপোনাৰ মনত প্ৰসন্নতা ভাৱ দেখিবলৈ পোৱা যাব। লগতে এই সময়ছোৱাত শনিদেৱৰ কৃপাত আপোনাৰ অৰ্থ সমৃদ্ধিৰ যোগ ৰৈছে। এই সময়ছোৱাত আপুনি আপোনাৰ ব্যৱসায়ৰ ক্ষেত্ৰত কোনোফালে যাত্ৰা কৰিবলগীয়া হ'ব পাৰে, যি আপোনাৰ বাবে অতিকৈ লাভকাৰী হিচাপে ৰ'ব। ছাত্ৰ ছাত্ৰীৰ শিক্ষাত সফলতা মিলিব, প্ৰেম সম্বন্ধ থাকিব মধুৰ। এই সময়ত আপোনাৰ পৰিশ্ৰমৰ ফল অৱশ্যেই মিলিব, আপোনাৰ দ্বাৰা কৰা প্ৰয়াস সফল থাকিব। মুঠতে এই সময়ছোৱাত আপুনি আপোনাৰ সংৰাগক নিয়ন্ত্ৰণত ৰাখিব, নহ'লে আপোনাৰ কোনো হ'বলগীয়া কাম নোহোৱা হৈ উঠিব পাৰে। মুঠতে আহিবলগা সময়ে ভগৱান শনিদেৱৰ কৃপাত আপোনাৰ বাবে অতিকৈ উত্তম ও শুভ হিচাপে ৰ'ব। সেয়েহে জানো আহক সেই ৰাশিকেইটানো কি কি। সেই ৰাশিকেইটা হৈছে মিথুন ৰাশি, ধনু ৰাশি, সিংহ ৰাশি, কুম্ভ ৰাশি আৰু কৰ্কট ৰাশি। গতিকে বন্ধু বান্ধৱীসকল, যদিহে ভিডিঅ'টি ভাল পালে আৰু যদি শনিদেৱৰ কৃপা আপোনালোকৰ ওপৰত সৰ্বদাই থকাটো বিচাৰে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিবলৈ নাপাহৰিব। জয় শনিদেৱ।